সমনয়ৰ ক্ষেত্ৰ শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবৰি সত্ৰ হিন্দু মুছলমানৰ সম্প্ৰীতিৰ বাণীৰে মুখৰিত সত্ৰৰ চৌপাশ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বৈচিত্ৰময় জীৱনৰ স্মৃতিৰাজিৰে সমৃদ্ধ মৈৰাবাৰী শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবৰি সত্ৰত মই উপস্থিত আছো আৰু এই সত্ৰত এতিয়া আজি বিভিন্ন দৰ্শনাৰ্থীৰ ভকতসকল আগমন কৰিছে। এয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বৈচিত্ৰময় জীৱনৰ স্মৃতিৰাজিৰে সমৃদ্ধ মৰিগাঁৱৰ মৈৰাবাৰী স্থিত অসমৰ অন্যতম বৈষ্ণৱ থান শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবৰি সত্ৰ। একাংশ লোকৰ মতে এয়া হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ প্ৰকৃত জন্মস্থান। আন একাংশৰ মতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই পাতেকিবৰিতেই পাৰ কৰিছিল জীৱনৰ 25 বছৰ। বহু বছৰ পৰিত্যক্ত হৈ থকা থানখনত 1924 চনৰ 18 এপ্ৰিলত ডক্টৰ মহেশ্বৰ নেওগে মণিকূট নিৰ্মাণৰ বাবে আধাৰশিলা স্থাপন কৰিছিল। 1961 চনৰ 1 মাৰ্চ তাৰিখে গড়মূৰ সত্ৰৰ সত্ৰাধিকাৰ পণ্ডিত পীতাম্বৰ দেৱগোস্বামীয়ে পবিত্ৰ মণিকূট আসন প্ৰতিষ্ঠা কৰিছিল। ইপিনে শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবৰি সত্ৰৰ সম্পদৰাজিৰ ভিতৰত আছে হাঁচিপতীয়া অসমীয়া লিপিৰ হাতে লিখা কীৰ্তন পুথি, এটা কাঠৰ বাকচসহ কাঠৰ মেজ, শিলা 4 খণ্ড, নক্সাখচিত মাটিৰ ভণ্ডা পাত্ৰ, প্ৰাচীন পাটনান, প্ৰাচীন পুখুৰীও। লক্ষণীয় কথা এই যে সত্ৰখনৰ প্ৰতি মুছলমান লোকৰো আছে শ্ৰদ্ধা আৰু ভক্তি। সত্ৰখনৰ ৰক্ষণাবেক্ষণ তথা উন্নয়নৰ ক্ষেত্ৰতো মুছলমান লোকসকলেই পালন কৰি আহিছে বিশেষ ভূমিকা। মই প্ৰথমতে ইটিভি ভাৰতত শ্ৰী শ্ৰী আলিপুখুৰী গুৰুজনাৰ পবিত্ৰ স্থান পাতেকিবৰি স্থানৰ পৰিচালনা সমিতিৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আজি তেখেতসকলক আহি পেলাই যিটো আমাক উৎসাহ উত্তেজনা দিছে তাৰ বাবেও মই অশেষ ধন্যবাদ জনাইছোঁ তেখেতসকলক। লগতে গুৰুজনাৰ এই পবিত্ৰ স্থান শ্ৰী শ্ৰী আলিপুখুৰী পাতেকিবৰি সত্ৰ আজিৰ পৰা ব্ৰিটিছৰ দিনৰ আগতেই এই সত্ৰখন সৃষ্টি কৰি থৈ গৈছে। গতিকে তেতিয়াৰ পৰাই গুৰুজনাৰ এই পবিত্ৰ স্থান বুলিয়ে জনাজাত হৈ আছে আৰু ইয়াত আমাৰ যদিও মুছলমান এলেকাত আমাৰ এই থানখন আছে, মই আজি একেৰাহে 11 বছৰ ইয়াতে আছোঁ, গতিকে কোনোদিন আমাৰ মুছলমান সম্প্ৰদায়ৰ লগত কোনো থকা বিশেষতা বা কাজিয়া পেচাল নাই। তাৰ লগে লগে আমাৰ ইয়াত যিবিলাক অনুষ্ঠান ধৰ্ম অনুষ্ঠান পতা হয় এই সকলোৱে আহি পেলাই সহায় সহযোগ কৰি নিজে কাম বন কৰি আমাক উৎসাহ সুদিকতা যোগায়। গতিকে আমি আমাৰ এই মৈৰাবাৰী অঞ্চলৰ যিসকল আমাৰ মুছলমান আছে সকলো হাবি জংঘলীয়া পৰিপূৰ্ণ আছিল, চাৰিওফালে বাউণ্ডৰী একো নাছিলে। 2008 চনত যেতিয়া অসম ভিত্তিক ধৰ্ম মহাসভা হয় তাতে তৰুণ গগৈ চৰকাৰে 1 কোটি টকা ইয়াত দিছিলে, তাকো বৰদোৱাই কেছ কৰি লৈ গ'ল, শেষত হাইকোৰ্ট কৰি পেলাই আকৌ এই মৰিগাঁও ডিষ্ট্ৰিক্ট মৈৰাবাৰী ওচৰৰ আলিপুখুৰী পাতেকিবৰি সত্ৰলৈ সেই টকাখিনি ঘূৰি আহিল আৰু সেই টকাখিনি ঘূৰি অহাৰ লগে লগে ইয়াত মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ আৰু ডেকা ল'ৰাৰ লগত লগ খাই লৈ পেলাই আমাৰ চাৰিওকাষে মৰিগাঁও জিলাৰ উপায়ুক্তে বাউণ্ডৰী কৰা হ'ল, ঘৰ দুৱাৰ সাজিলে, তেতিয়াৰ পৰাই আকৌ ধুনীয়া হৈ আহিল। বৰ্তমানেও যিখিনি ইয়াত কাম চলি আছে, বৰ্তমান চৰকাৰে যিখিনি কাম আমাৰ ইয়াত দিছে বিডিপিখনত সেইখিনিও আৰু সুন্দৰ হৈ উঠিছে আৰু ইয়াত যিবিলাক আপোনাৰ পঞ্চায়তৰ জৰিয়তে কাম হয় সকলো আমাৰ মুছলমান হৈ আহি পেলাই আগভাগ লৈ তেওঁলোকে চেংচন কৰা আহি ইয়াত দ্ৰুতগতিত কাম আগবঢ়াই ভাৰতবৰ্ষৰ ভিতৰতে এখন সুন্দৰ গুৰুজনাৰ পবিত্ৰ জন্মস্থান বুলি জিলিকাবলৈ উৎসাহ উদ্দীপনাৰে তেওঁলোক লাগি আছে। দশক দশক ধৰি সম্প্ৰীতিৰ বাণীৰে হিন্দু মুছলমান সকলোকে একতাৰ দোলেৰে বান্ধি ৰখাৰ বাবে পাতেকিবৰি সত্ৰ পৰিণত হৈছে এতিয়া সমন্বয়ৰ ক্ষেত্ৰলৈ। ঢিঙৰ পৰা সৈফুল ইছলামৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।